নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্ষ তোমালোকক স্বাগতম জনাইছো আজিৰ শ্ৰেণীত আমি আলোচনা কৰিম অষ্টম শ্ৰেণীৰ তৃতীয়টি পাঠ এন ফ্ৰাংকো ডায়েৰীৰ অনুশীলনীৰ কিছু ব্যৱহাৰিক ব্যাকৰণৰ বিষয়ে ইতিমধ্যে আমি অনুশীলনীত সন্নিৱিষ্ট হৈ থকা প্ৰশ্ন উত্তৰসমূহৰ বিষয়ে আলোচনা কৰিছো আহাচোন প্ৰথমেই তোমালোকক সুধিছে যে পাঠটোত অধি অনুসৰ্গ যোগ হোৱা শব্দকেইটা বিচাৰি লিখিবলৈ কৈছে এতিয়া উপসৰ্গনো কি সেয়া আমি জানিব লাগিব উপসৰ্গ হৈছে কিছু অব্যয় পথ যিসমূহ ধাতুৰ লগত যোগ হৈ এক নতুন শব্দৰ সৃষ্টি কৰে আৰু আমাৰ অসমীয়া ভাষাত উপসৰ্গ হৈছে বিছটা কেইটা বিছটা আমাৰ উপসৰ্গ হৈছে বিশ্ব তাৰে তিনিটা উপসৰ্গ অধি অনুসৰ্গৰে একোটাকৈ শব্দ তোমালোকক বিচাৰি উলিয়াবলৈ দিছে পাঠৰ পৰা গতিকে প্ৰথমটো আছিলে অধি অধিৰ লগত কি যুগ হৈ আছে গৃহীত অধি গৃহীত তাৰপিছতো চোৱা অনু লগত যুগ হৈছে অনুপ্ৰাণিত প্ৰতি প্ৰতি লগা দিন প্ৰতিদিন এইদৰে তিনিটা শব্দ আমি বিচাৰি উলিয়ালো কেইটা মনত ছাত্ৰীসকল উপসৰ্গ হৈছে বিছটা তাৰে তিনিটাৰে তোমালোকৰ একোটাকৈ শব্দ সাজিবলৈ দিয়া হৈছে তাৰপিছত চাওঁ আহা কিছু শব্দ তোমালোকৰ পাঠৰ পৰা দিয়া হৈছে সেইসমূহৰ বিপৰীত অৰ্থ বুজোৱা শব্দ লিখিবলৈ দিয়া হৈছে কি কি শব্দ দিছে চাওঁ আহা স্থায়ী প্ৰকাশ ভোগ স্মৃতি সমাপ্ত আড়ম্বৰ ভাগ্য আৰু ধৈৰ্য উত্তৰসমূহ চাওঁ আহা স্থায়ী অস্থায়ী প্ৰকাশ গোপন বা অপ্ৰকাশ ভোগ ত্যাগ বা দুৰ্ভোগ স্মৃতি বিস্মৃতি সমাপ্ত আৰম্ভণি সমাপ্ত মানে শেষ আৰম্ভ মানে আৰম্ভ হোৱা আৰম্ভ তাৰ বিপৰীত অৰ্থ হব অনুস্তুপীয়া বা অনাৰম্বৰ ভাগ্য দুৰ্ভাগ্য ধৈৰ্য অধৈৰ্য গতিকে এইসমূহ হল এই শব্দকেইটাৰ বিপৰীত শব্দ এতিয়া চাও অহা কিছু প্ৰতিশব্দ বা সমাৰ্থ শব্দ লিখিবলৈ দিছে প্ৰথমটো দিছে যন্ত্ৰনা যন্ত্ৰণাৰ প্ৰতি শব্দ হব পাৰে যাতনা কৰুণ কৰোণ মানে অতি দুখ লগা কৰুণ বা কাটৰ কিশোৰী বালিকা মৃত্যু মৰণ এইসমূহ হৈছে প্ৰতিশব্দ আশা কৰো ছাত্ৰ ছাত্ৰীসকল তোমালোকে বুজিব পাৰিছা তাৰপিছত চাওঁ আহা তোমালোকে নিশ্চয় বাক্য কাক বোলে জানা বা বাক্য বিভিন্ন প্ৰকাৰ আছে সৰল বাক্য যৌগিক বাক্য জটিল বাক্য আজি আমি বাক্যৰ বিষয়ে কিছু কথা জানিম তোমালোকৰ পাঠত অনুশীলনীৰ মাজতে বাক্যৰ বিষয়ে আলোচনা কৰা হৈছে আৰু তাৰ আধাৰতে কিছু কথা আমি আজি আলোচনা কৰিম প্ৰথমেই চোৱা ইয়াত এটা বাক্য দিছে এন ফ্ৰাংকে ঊনৈশশ বিয়াল্লিছ চনৰ বাৰ জুনৰ পৰা ডায়েৰী লিখা কামটো আৰম্ভ কৰিছিল এইটো এটা বাক্য ওপৰৰ এই বাক্যটোত এন ফ্ৰাংক এই এন ফ্ৰাংকে কি কৰিছিলে কামটো কৰিছিলে গতিকে তেওঁ কি হৈছে কৰ্তা যি কামটো সমাপন কৰে তেওঁ কি বুলি কোৱা হয় এটা বাক্যত কৰ্তা বুলি কোৱা হয় ডায়েৰী লিখা ডায়েৰী লিখা কামটো কি কৰিছিলে ডায়েৰী লিখিছিলে সেইটো কি হব কৰ্ম আৰম্ভ কৰিছিল সেইটো হব ক্ৰিয়া গতিকে এই বাক্যটোৰ পৰা আমি কৰ্তা কৰ্ম আৰু ক্ৰিয়াৰ বিষয়ে জানিলো তাৰপিছত চোৱা একাধিক পদ লগ লাগি সম্পূৰ্ণ অৰ্থ বুজালে সেই পদৰ সমষ্টিকে বাক্য বোলা আমি জানোৱেই ছাত্ৰ ছাত্ৰীসকল যেতিয়া কেইবাটাও পদ অৰ্থ বুজাই তেতিয়া অৰ্থ বুজোৱা পদৰ সেই সমষ্টিকে কি বুলি কোৱা হয় বাক্য বুলি কোৱা হয় যেনে মই ভাত খালো মই ভাত খালো এই তিনিওটা পদ লগ লাগি একোটা বাক্য বুজাইছে সেই বাক্যটোৱে কি বুজাইছে যে মই ইতিমধ্যে ভাত পূৰ্ণ বাক্য হয় কেতিয়াবা কোনো এটা বাক্যত কে কেৱল কৰ্তা আৰু ক্ৰিয়াপদহে থাকিব পাৰে যেনে মানুহ মৰে ইয়াত মানুহটো হৈছে কৰ্তা আৰু মৰে হৈছে ক্ৰীড়া ঠিক তেনেদৰে আমি ভাত খাওঁ তুমি কলৈ যাবা ওপৰৰ বাক্যবোৰত ক্ৰিয়াপদ ব্যক্ত হৈ আছে সি প্ৰত্য়েকটোৱে একোটা পূৰ্ণ বাক্য এনেধৰণৰ পূৰ্ণ বাক্য সৰল বাক্য বুলি কোৱা হয় গতিকে আমি প্ৰথমটো পালো সৰল বাক্য তাৰপিছত চাওঁ হা উদাহৰণস্বৰূপে এই বাক্য দুটা চোৱা হওক পুৰণি কালত এজন ৰজা আছিল কৰ্তাজন কোন এজন ৰজা ক্ৰিয়াপদ কি আছিল গতিকে পুৰণি কালত এজন ৰজা আছিল ইয়াত কৰ্তাপদো কিন্তু এটা আছে আৰু ক্ৰিয়াপদো এটা আছে তেনেকুৱা বাক্যক আমি কি বুলি কব পাৰো সৰল বাক্য় বুলি কব পাৰো আৰু এক ধৰণৰ বাক্যকো আমি সৰল বাক্য় বুলি কব পাৰো চাওঁ আহা অৰ্থাৎ কৰ্তা আৰু ক্ৰিয়াপদ এটাকৈ পোৱা গৈছে এতিয়া তলৰ বাক্যটো চোৱা ইয়াৰ পিছৰ বাক্যটোত আমি যদি চাওঁ ডাক্তৰখানাৰ চকীদাৰৰ হতুৱাই কমলাই গা ধোৱা ঘৰত পানী থোৱালে ধুতি গামোচা দিয়ালে কেনভাছৰ আৰামি চকীখন ভিতৰৰ চোতালত পাতিলে বিচনীখন আৰু পানী সলাই গুড় গুৰিটো কাষত থলে চাহৰ নিমিত্তে জুইৰ ওপৰত পানীৰ টেকেলিটো তুলি দিলে এই গোটেই বাক্যটোত শুৱালে দিয়ালে পাতিলে থলে আৰু তুলি দিলে এই ক্ৰিয়াপদকেইটাৰ কৰ্তাপদ মাত্ৰ এটা কমলা এইটো এটা সৰল বাক্য এজন ব্যক্তিয়ে যদি বহুতো কামো ক্ৰিয়াও কৰে তেনে বাক্য়কো আমি কি বুলি কব লাগিব সৰল বাক্য বুলি কব লাগিব ইয়াৰ আগৰটোত পাইছো যে ইয়াত এজন ৰজা আছিল তাত এটাই কৰ্তা আছিলে আৰু এটাই ক্ৰিয়াপদ আছিলে কিন্তু এই বাক্যটোত দেখা গল যে কৰ্তাজন এজন কিন্তু ক্ৰীড়া কেইবাটাও গতিকে এনেকুৱা বাক্যকো কি বুলি কব পাৰি বুলি কৈছে সৰল বাক্য় বুলি কব পাৰি তাৰপিছত চাওঁ আহ আকৌ কিছুমান সৰল বাক্যত কৰ্তাপদ কেইবাটাও থাকি ক্ৰিয়াপদ মাথোন এটাই থাকে এনে বাক্যও সৰল বাক্য আকৌ কেতিয়াবা কোনোবাতো বাক্যত যদি কৰ্তা কেইবাজনো থাকে আৰু ক্ৰিয়া কাম যদি এটা থাকে তেতিয়াহ'লে তেনে বাক্যকো আমি কি বুলি কব পাৰো সৰল বাক্য বুলি কব পাৰো গতিকে আমি সৰল বাক্যৰ বিষয়ে জানিলো মই ইতিমধ্যেই কৈছো যে আমাৰ বাক্য কেই প্ৰকাৰৰ তিনি প্ৰকাৰৰ প্ৰথমে আমি সৰল বাক্যৰ বিষয়ে আলোচনা কৰিলো এতিয়া আহো আমি আন দুটা বাক্যৰ প্ৰকাৰৰ বিষয়ে সেই দুটা হৈছে যৌগিক বাক্য আৰু জটিল বাক্য সৰল বাক্যৰ উপৰিাক্য় উদাহৰণ দিয়া হৈছে তোমালোকৰ যে ঊনৈশ একচল্লিশ চনৰ গ্ৰীষ্মৰ সময়ত আইতা অসুখত পৰিল আৰু আৰু হালধীয়া ৰঙেৰে কৰি দিয়া হৈছে নিশ্চয় মন কৰিছা আৰু তেওঁৰ অস্ত্ৰোপচাৰ কৰিবলগীয়া হ'ল ইয়াত যদি আমি মন কৰো ইয়াত দুটা বাক্য আৰু অব্যয়ৰ জৰিয়তে লগাই দিয়া হৈছে প্ৰথম বাক্য প্ৰথমেই আছে যে ঊনৈশ একচল্লিশ চনৰ গ্ৰীষ্মৰ সময়ত আইতা অসুখত পৰিল আৰু সেই বাক্যটোৰ লগত আৰু অব্যয়টো যোগ কৰি আৰু এটা বাক্য লগ লগাই দিয়া হৈছে তেওঁৰ অস্ত্ৰোপচাৰ কৰিবলগীয়া হল গতিকে এই বাক্যটোত দুটা সৰল বাক্য যোগ হৈ এটা যৌগিক বাক্য হৈছে হয়নে এইটো এটা সম্পূৰ্ণ সৰল বাক্য আৰু এইটো এটা আন এটা সৰল বাক্য আৰু এই দুটাক যোগ কৰিছে কিহে আৰু এনেদৰে দুটা বাক্যক অথবা যদি অথচ তেনেহলে আদি অব্যয় পদৰ দ্বাৰা সংযুক্ত হৈ এটা দীঘল বাক্যৰ সৃষ্টি হয় তেনে বাক্য যৌগিক বাক্য বোলে আশা কৰিছো তোমালোকে বুজি পাইছা যে সৰল বাক্যৰ কথা আমি ইতিমধ্যে জানিলো এতিয়া আমি জানিছো যৌগিক বাক্যৰ বিষয়ে এতিয়া যৌগিক বাক্যত আমি কি দেখিলো দুটা সৰল বাক্য় যিকোনো এনেধৰণৰ অব্যয় পদৰ দ্বাৰা যেতিয়া লগ লগাই দিয়া হয় সংযুক্ত কৰি দিয়া হয় তেনেকুৱা বাক্যকে কি বুলি কোৱা হয় যৌগিক বাক্য বুলি কোৱা হয় এই গ্ৰন্থৰ ৰচৰিতা বয়সতে এইটো এটা তোমালোকৰ উদাহৰণ দিয়া হৈছে ওপৰৰ বাক্যটোত থকা এই গ্ৰন্থৰ ৰচৰিতা এন ফ্ৰাংক মাত্ৰ তেৰ বছৰ বয়সতে দিন লেখা লিখি এই অংশ অপ্ৰধান বাক্য আৰু পৰৱৰ্তী জীৱনত খ্যাতি লাভ কৰে এই অংশ প্ৰধান বাক্য সেয়েহে ই এটা জটিল বাক্য আমি তৃতীয় বাক্যৰ বিষয়ে জানিব পাৰিছো যে যি বাক্যত এটা প্ৰধান বাক্যৰ উপৰি বা ততুদ্ধিক অপ্ৰধান বাক্য লগ লাগি থাকে তাকেই জটিল বাক্য বোলে যেতিয়া যিকোনো এটা বাক্যত এটা প্ৰধান বাক্যৰ উপৰি এটা বা ততুধিক অপ্ৰধান বাক্য লগ লাগি থাকে তেনে বাক্যকে আমি কি বাক্য় বুলি কওঁ জটিল বাক্য বুলি কওঁ ইয়াত যেনেধৰণে দেখুওৱা হল যে প্ৰথমেই কোৱা হৈছিলে যে দিনলেখা প্ৰথম বাক্যটোত আছিলে যে গ্ৰন্থৰ ৰচয়িতা এন ফ্ৰাংকে তেৰ বছৰ বয়সতে দিন লেখা লিখি খ্যাতি লাভ কৰে গ্ৰন্থৰ ৰচয়িতা এন ফ্ৰাংকে মাত্ৰ তেৰ বছৰ বয়সতে দিন লেখা লিখি এই অংশ অপ্ৰধান বাক্য আৰু পৰৱৰ্তী জীৱনত খ্যাতি লাভ কৰে এই অংশ হৈছে প্ৰধান বাক্য এনেদৰে যেতিয়া দুটা বাক্য সংযুক্ত হৈ থাকে লগ লাগি থাকে তেনে বাক্যকে কি বুলি কোৱা হয় জটিল বাক্য বুলি কোৱা হয় এতিয়া আমি বাক্য কেই প্ৰকাৰ পালো প্ৰথমে পালো আমি সৰল বাক্য দ্বিতীয়তে পালো আমি যৌগিক বাক্য তৃতীয়তে পালো আমি জটিল বাক্য এই তিনিটা বাক্যর প্ৰকাৰৰ বিষয়ে আমি আজি জানো এতিয়া তোমালোকৰ পাঠত কিছু বাক্য দিয়া হৈছে আৰু সেই বাক্যসমূহ কোন প্ৰকাৰৰ বাক্য আমাক লিখিবলৈ দিছে সৰল বাক্য নে জটিল বাক্য নে যৌগিক বাক্য় ইতিমধ্যে আমি বুজি উঠিছোৱে গতিকে চাওঁ আহাচোন এই প্ৰশ্নসমূহৰ বিষয়ে দিছে তলৰ বাক্যবোৰ সৰল বাক্য যৌগিক বাক্য আৰু জটিল বাক্য অনুসৰি শ্ৰেণী বিভাজন কৰা প্ৰথমেই দিছে মই আহিলো আৰু তেওঁ ঘৰলৈ গল গতিকে এইটো কিহেৰে লগ লাগি আছে আৰু যিহেতুকে আৰুৰে লগ লাগি আছে গতিকে আৰু যিহেতুকে লগ লাগি আছে গতিকে এইটো কি হব এটা যৌগিক বাক্য় তাৰ পিছৰটো চোৱা ভাল লৰা কাৰনেহে তেওঁ পুৰস্কাৰ পালে এইটো এটা জটিল বাক্য এটা অপ্ৰধান বাক্যৰ লগত এটা প্ৰধান বাক্য যোগ হৈ আছে বৰষুণ পৰিছে এইটো এটা সৰল বাক্য কি পৰিছে বৰষুণ পৰিছে মই সদায় ভাত খাই স্কুললৈ যাওঁ এইটো এটা সৰল বাক্য যিহেতুকে কৰ্তা যদিও এটা কাম দুটা যদিও কৰ্তা মাত্ৰ এটাই গতিকে এইটো এটা সৰল বাক্য আমি ইতিমধ্যে পাই আহিছো যদি কৰ্তা মাত্ৰ এজন থাকে আৰু ক্ৰিয়া যদি কেইবাটাও থাকে তেনে বাক্যকো আমি কি বুলি কম সৰল বাক্য বুলি ক'ম তাৰ পাছৰতো চাওঁ আহা একমাত্ৰ দেউতাকেই নাজি বাহিনীৰ কবলৰ পৰা জীৱিত ৰূপত বাচি আহিছিল গতিকে এইটো এটা সৰল বাক্য এন ফ্ৰাংকে ঊনৈশশ বিয়াল্লিছ চনৰ বাৰ জুনৰ পৰা ডায়েৰী লিখা কামটো আৰম্ভ কৰিছিল এইটো এটা কৰ্তা আৰু বিষয়ে আলোচনা কৰা হৈছে তাৰ পিছৰ চোৱা এইবাৰ পিছে তেওঁ মৰমৰ কৃতি বুলি সম্বোধন কৰি লেখা আৰম্ভ কৰিছিল আৰু শেষত তোমাৰ এন বুলি সমাপ্ত কৰিছিল এই বাক্য দুটা কিহৰ জৰিয়তে সংযুক্ত হৈ আছে এটা অব্যয় পদৰ জৰিয়তে সংযুক্ত হৈ আছে আৰু অব্যয়ৰ জৰিয়তে সংযুক্ত হৈ আছে গতিকে এইটো এটা যৌগিক বাক্য় তাৰ পিছৰ বাক্যটো চোৱা জন্মদিনৰ মমবাতিৰ লগতে আইতাৰ স্মৃতিত এডাল মমবাতি জ্বলোৱা হল ইয়াত এইটো এটা সৰল বাক্য যিহেতুকে কৰ্টাই মমবাতি জ্বলোৱাৰ কথা কামটো ক্ৰিয়াৰ বিষয়ে কোৱা হৈছে আশা কৰিছো তোমালোকে বাক্যৰ বি বিষয়ে কিছু আভাস আজি শ্ৰেণীটোৰ জৰিয়তে লাভ কৰিব পাৰিছা এইবাৰ চাওঁ আহা তোমালোকৰ পাঠত দিছে তলৰ বাক্যবোৰ তুলনামূলক বাক্যলৈ পৰিৱৰ্তন কৰা দুটা আৰু বহুতৰ মাজত ইয়াত কেইটামান বাক্য দিছে সোণ উজ্জ্বল মীনা মেধাবী অৰুণ ওখ জোনবাই এই কিতাপখন ভাল এই বাক্যকেইটা যিকোনো দুটা বস্তুৰ মাজত তুলনা কৰিব কৈছে আৰু বহুতৰ মাজত তুলনা কৰি পেলাই একোটাকৈ বাক্য সাজিবলৈ কৈছে গতিকে চাওঁ আহাচোন প্ৰথমে আছে সোণ উজ্জ্বল ইয়াক যদি আমি বহু এটাৰ লগত তুলনা কৰো হব সোণ ৰূপতকৈ উজ্জ্বল হ'বনে তাৰপিছতো চোৱা আন সকলো ধাতুতকৈ সোণ উজ্জ্বল গতিকে এটাৰ লগত তুলনা কৰিলে হ'ব সোণ ৰূপতকৈ উজ্জ্বল আৰু আন সকলো ধাতুতকৈ সোণ উজ্জ্বল এইটো বহুতৰ মাজত হোৱা তুলনা তাৰপিছতো চাওঁ আহা মীনা মেধাবী মীনা মানে পঢ়াত ভাল ভাল মেধাৱী ছাত্ৰী সেই ক্ষেত্ৰত কৈছে এতিয়া কোনোবা এজনৰ লগত আমি তুলনা কৰিব লাগিব আৰু বহুতৰ মাজত তুলনা কৰিব লাগিব এনেকে হব ৰিনাতকৈ মীনা মেধাৱী শ্ৰেণীৰ আটাইতকৈ মেধাৱী ছাত্ৰী মীনা আশা কৰিছো তোমালোকে বুজিব পাৰিছা তাৰপিছত লৈছোৱা অৰুণ ওখ অৰুণ ওখ এইটোক যদি আমি বহুতৰ লগত আৰু এজনৰ লগত তুলনা কৰো এনেধৰণৰ হব অৰুণ বলেনকৈ ওখ নৱম শ্ৰেণীৰ আটাইকেইটা লৰাৰ ভিতৰতে অৰুণ ওখ বুজি পাইছা নিশ্চয় তাৰপিছতো চাওঁ আহা জোনবাই ঘূৰণীয়া জোনবাইটো নিশ্চয় ঘূৰণীয়া আমি জানোৱেই গতিকে জোনবাই ঘূৰণীয়া ইয়াক যদি এটাৰ লগত তুলনা কৰো আৰু বহুতৰ লগত তুলনা কৰো এনেধৰণে হব যোনবাই কমলা টেঙাতকৈ ঘূৰণীয়া যোনবাই সকলো জ্যোতিষ্কতকৈ ঘূৰণীয়া হবনে এই কিতাপখন ভাল এইখন কিতাপতকৈ সেইখন কিতাপতকৈ এইখন কিতাপ ভাল দুখন কিতাপৰ মাজত যেতিয়া আমি তুলনা কৰো আমি এনেধৰণে কওঁ যে সেইখন কিতাপতকৈ এইখন কিতাপ ভাল তাৰ পিছত চোৱা বহুতৰ মাজত যেতিয়া আমি তুলনা কৰো লাইব্ৰেৰীৰ কিতাপবোৰৰ মাজত এই কিতাপখনি আটাইতকৈ বা কিতাপবোৰৰ মাজত এই কিতাপখনি আটাইতকৈ ভাল গতিকে তুলনামূলক বাক্যক এনেধৰণেই কৰিব পৰা যায় তোমালোকে নিশ্চয় বুজি পাইছা তাৰপিছত তোমালোকৰ পাঠত দিছে বাক্য ৰচনা কৰা কেইটামান শব্দ পাঠৰ পৰা তুলি দিয়া হৈছে আৰু সেই শব্দকেইটা প্ৰয়োগ কৰি বাক্য় ৰচনা সাজিবলৈ দিয়া হৈছে মই কেইটামান বাক্য তোমালোকক ইয়াতে সাজি দিছো আৰু তোমালোকে কিছু আন আন বাক্য় সাজিবলৈ চেষ্টা কৰিবা প্ৰথমে চাওঁ আহা অনতিপলমে অনতিপলমে শিক্ষকে ছাত্ৰজনক অনতিপলমে শ্ৰেণীকোঠালৈ মাতি পঠালে মানে অতি সোনকালে অনতিপলমে মাটি পঠালে দ্বিতীয়টো চাওঁ আহা হাঁহি ধেমালি হাঁহি ধেমালিৰ মাজেৰে জীৱনটো অতিবাহিত কৰিব লাগে হয়নে নহয় আমি সকলোৱে জীৱনটো ভালদৰে হাঁহি ধেমালিৰে কটাব লাগে ৰূপান্তৰিত তাপ পালে বৰফ গলি পানীলৈ ৰূপান্তৰিত হয় তাৰ পিছৰ বাক্যটো চোৱা আত্মগোপন দুৰ্বৃত্তজনে আৰক্ষীৰ পৰা আত্মগোপন কৰিবলৈ চেষ্টা কৰিছিল আত্মগোপন কৰা মানে লুকাই থকা বা নিজৰ আইডেণ্টিটি নিজৰ পৰিচয়টো লুকুৱাই ৰখা গতিকে দুৰ্বৃত্তজনে আৰক্ষীৰ পৰা আত্মগোপন কৰিবলৈ চেষ্টা কৰিছিল তাৰ পিছৰ বাক্যটো চাওঁ আহা চিঠি পত্ৰ চিঠি পত্ৰ আদান প্ৰদান হয়নে নহয় আজিকালি মোবাইল ফোন হল মানুহে ফোনত মেছেজ কৰে বা ফোনতে খবৰ পাতি লয় গতিকে আগতে মানুহে যেনেকে চিঠি পত্ৰ ব্যৱহাৰ কৰিছিল তেনেদৰে নকৰে সেইকাৰণে এই বাক্যটোৱে লিখিলো আজিকালি চিঠি পত্ৰৰ আদান প্ৰদান প্ৰায় নাইকিয়া হৈ বানপানীৰ গাঁৱৰ মানুহ যন্ত্ৰণাৰ সীমা নোহোৱা আন বাক্য় সাজিব পাৰা যে ঘৰৰ একমাত্ৰ লৰাজনৰ মৃত্যুৰ পিছত ঘৰখনৰ দুখ যন্ত্ৰণাৰ সীমা নোহোৱা হল এনেদৰে আন বাক্য় সাজিব পাৰা পৰিতক্ত মানে ত্যাগ কৰা একেবাৰে অব্যৱহৃত এৰা ঘৰি দিয়া স্থান এটা কি বুলি কয় পৰিত্ত বুলি কয় তেওঁলোকৰ ঘৰখন বহু বছৰ ধৰি পৰিতক্ত অৱস্থাতে আছে তাৰপিছতো চাওঁ আহা বিশ্ববিখ্যাত এন ফ্ৰাংকৰ ডায়েৰী এখন বিশ্ববিখ্যাত গ্ৰন্থ আদান প্ৰদান চিঠি পত্ৰৰ জৰিয়তে আমি মনৰ ভাৱ আদান প্ৰদান কৰিব পাৰো আৰু শেষৰটো চাওঁ আহা চিন্তা ভাৱনা বেছিকৈ চিন্তা ভাৱনা নকৰি নিজৰ কৰ্তব্য কৰি যোৱাই মংগল বা আমি এনেধৰণেও লিখিব পাৰো যে প্ৰত্যেকটো কাম কৰোতে জীৱনত চিন্তা ভাৱনা কৰি কৰিব লাগে গতিকে মই এই শব্দসমূহ প্ৰয়োগ কৰি একোটাকৈ বাক্য সাজি দিছো তোমালোকে আন কিছু বাক্য সাজিবলৈ চেষ্টা কৰিবা আশা কৰিছো এই যিসমূহ কথা আমি যিসমূহ ব্যাকৰণ আৰু প্ৰশ্ন উত্তৰ ইয়াতে আলোচনা কৰিলো সেইসমূহ তোমালোকে বুজিব পাৰিছা ধন্যবাদ